হেতকে গেলিছে এজনী খাই একেবাৰে নিচা লাগি ৰহি খাই পাগলিও গৈছে হেল্ল' ভিউয়ার মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া সন্ধিয়া হৈ গ'ল আৰু আজি হ'ল ভোজৰ ৰাতি আৰু এইফালে মই চাহ বনাই আছোঁ আৰু আনফালে পিংকী আছে সি পিংকীয়ে জুই জ্বলাই কিনি এতিয়া মাংস পুৰি আছে আৰু এইফালে মাংসও ভাজিব লাগে মাংস পুৰিব লাগে সেইবিলাক চব পূৰা বিজি হৈ আছোঁ আমি চাহটো চাহ খাই লওঁ খাই কিনি বাকীখিনি কাম কৰি আছোঁ দেখাইছোঁ আপোনালোকেও চাই থাকক ভিডিঅ'টো তো গাইজ দেখিছেনে এয়া জুই জ্বলি গ'ল আৰু গাহৰি মাংসও পুৰি থকা হৈছে আৰু এইফালে আমাৰ আৰম্ভ হৈ গ'ল ৰহি খোৱা আৰম্ভ আৰু এই ৰহিখিনি বহুত চোকা হয় হাজবেণ্ডে আনিছিলে এখন গাঁৱৰ পৰা আৰু এতিয়া আমি তিনিজনীয়ে খাইছোঁ পিংকী মই আৰু কৃষ্ণাবা আৰু এজনী লগৰ আহিব থাকিলেই তাই গৈছে শহুৰেকৰ ঘৰত আৰু চাৰিজনী হোৱালৈতো আৰু মস্তি লাগিলে হ'লে আৰু এনেকৈ আজি আমি এনজয়টো কৰিছোঁ আৰু মাঘ বিহু বুলি আৰু ভোজ খাবলৈ যোৱা নোযোৱাটো সেইটো পিছৰ কথা কিন্তু এনেদৰে আমাৰ ঘৰতে আজি এনেদৰে আমি এনজয় কৰি আছোঁ আৰু আপোনালোকেও এনজয় কৰক আমাৰ ৰহি খোৱাখিনিকে চাইখিনি আপোনালোকে অলপ এনজয়টো লওক আৰু গাহৰি পুৰা আৰু এইফালে লগতে ৰহি হাজৰ এবাৰ ময়ো ধৰিছো পুৰা গোটেই তিনিজনীয়ে চুকত সোমাই লৈছে গেলিছে এজনী খাই একেবাৰে নিচা লাগি ৰহি খাই পাগলীও গৈছে ময়ো অলপ অলপ হৈছোৱে আৰু সোণোৱাল মানুহৰ ঘৰত যদি ৰহি সাজ নাথাকে বা ৰহি সাজ নাখাওঁ কিহৰ সোণোৱাল নহয় জানো সেইকাৰণে আৰু নিয়মটো পালন কৰিছো আৰু নতুন ঘৰ বনাই আছে হয় নাই গোটেই মানুহখিনি হ'ব দিয়া সি পেণ্টটো খুলি আমাৰ এজনে বকি নাথাকিবি বুলি কৈ আছে এনেকে আৰু দেই এতিয়া আমি খাবলৈ যাম ভোজ খাবলৈ গৈ পুৰা এয়া এইখিনি ব্ৰইলাৰ খালোৱে আৰু এইখিনি এতিয়া পুৰিছো দেই এইফালে পাই নাই গুড মৰ্ণিং আজি হ'ল নেক্সট ডে আৰু আজি বিহু মেইন বিহু তো ৰাতিপুৱাই শুই উঠি গা পা ধুই আজৰি হৈ ধুনীয়াকে মেখেলা চাদৰ এযোৰ পিন্ধি তাৰপিছত এতিয়া জলপানৰ যোগাৰ কৰোঁ আৰু দেখাই আছোঁ আজি দিনটো কি কি কৰোঁ কি নকৰোঁ আজি ভাবিছোঁ আজি বিহুৰ কিবা কিবি কম্পিটিশ্যন হ'ব ওচৰৰ ফিল্ডখনতে কালি আমি য'ত যাম গৈছিলোঁ কিন্তু আমি কালি যোৱা নহ'ল আমাৰ কলনীটো পাৰ্টি নহ'ল আৰু তাতো মানে ভোজ নহ'ল মানে ভোজ হ'ল তাত কিন্তু আমিহে নগ'লোঁ কাৰণ মোৰ ভৰিটো মানে কালি উতলি থকা চব্জি জোল পৰি একেবাৰে ঢৌ ফুটি অৱস্থা বেয়া হৈ গ'ল সেইকাৰণে নগ'লোঁ বহুত বিষ হৈছিলে কালি সেইকাৰণে নগ'লোঁ তো ঘৰতে লগৰকেইজনৰ লগত ৰহি চহি কিবা কিবি খাই তেনেকৈ সময় কটালোঁ তো আজি ভাবিছোঁ দিনটো কেনেদৰে মানে পাৰ কৰোঁ আপোনালোকো দেখাওঁ আৰু নিজেও এনজয় কৰোঁ আৰু আপোনালোকেও এনজয় কৰক চলিয়ে চাগে বিহুৰ জহা জলপান খাইছে আনন্দ কৰিছে আৰু এইফালে মোৰ ভৰিটো চাওক ভালকৈ বিহু উপহাৰ পালোঁ এতিয়া আমি চাহ খাব লৈছোঁ প্ৰথমতে আমি দুই বুঢ়া বুঢ়ীয়ে খাই লওঁ তাৰপিছত বাকী আলহীক দি থাকিম আৰু তো এয়া দেখালোঁ আপোনালোকক কি কি বনাইছোঁ তো এয়া জলপান মালভোগ চিৰাৰ জলপান এয়া চাহ এয়া হ'ল তিলপিঠা নাৰিকলৰ লাড়ু জোনবিৰি তিলপিঠা নিমকি মিঠা আলু আৰু কাঠ আলু এতিয়া আমি এইখিনি খাই লওঁ এতিয়া আমি গৈ আছোঁ তিনিজনীয়ে বাইদেউজনী ঘৰলৈ বিহু খাবৰ কাৰণে মাতিছে আৰু আমি গৈ আছোঁ টুকটুকিত আৰু গৈয়ে আপোনালোকক দেখাই আছোঁ বিহু খাবৰ কাৰণে বাইদেউজনীৰ ঘৰত আৰু এইফালে পুৰা নাচ বাগ চলিছে আমি এতিয়া নাচিম আৰু তাৰপিছত যাম য'ত ভোগালী বিহু পাতিছে তাত যাম আৰু ইয়াৰ পৰা আই নাচ নাচ আজয়
আৰু এইজনী টনাসিয়া পুৰা বিহু নাচি আছে পিংকি ছোৱালী আৰু আজিকালি ছোৱালীবিলাক কিমান স্মাৰ্ট নহয় জানো আমি এনেকুৱা বয়সতে নাচিবলৈ একেবাৰে নাজানিছিলোঁ আৰু আপোনালোকে কেনেকুৱা পাইছে বাৰু বিহুটো মই এবাৰ চুঙা চাউল নবনালোঁ সেইকাৰণে বাইদেউজনীয়ে ক'লে বাইদেউজনীক ক'লোঁ যদি চুঙা চাউল বনাওঁ নহয় মাতিবি বুলি সেইকাৰণে আমাক মাতিলে আৰু এতিয়া হেঁপা পলাই মানে চুঙা চাউল খাইছোঁহি এয়া গাখীৰ লগত দেখিছে ইমান ভাল লাগে নহয় জানো জাষ্ট উঠিছোঁ আৰু দেখিছে চকু পূৰা মানে আইদিনা লাগি গ'ল ইমানেই শুলোঁ ইমানেই শুলোঁ মানে ইমানেই ভাগৰিলোঁ মানে ৰাতিপুৱাৰ পৰা অলপো মানে কালি আৰু আজি ৰাতিপুৱাৰ পৰা অকণমানো মানে ভাগি নাই আজি আমি মানে আজি আমাৰ মানে মেজি জুই মানে সেৱা কৰা নহ'লেই কাৰণ আমাৰ তৰণিটো মেজি জ্বলোৱা নহ'লেই আৰু তাৰপিছত আমি জ্বলাবলৈ বাকী জ্বলাইছিলে কিন্তু ইমানে বৰষুণ যোৱা নহ'ল তাৰপিছত দুপৰীয়া ওলাই গ'লোঁ এফালে আৰু তাৰপিছত আকৌ মানে য'ত মেজি জ্বলাইছিলে তাত মানে কম্পিটিশ্যন আছিলে আৰু চবতে ওলাই গৈছিলোঁ কিন্তু সেইটো কাৰণে মোৰ ঘৰলৈ আহি গ'ল আলহী বহুতখিনি আলহী আহিলে আমি আলহীৰ লগত লাগি থাকোঁতে মোৰ মানে ভিডিঅ' কৰা নহ'ল আৰু মানে হেৰি বেলেগ চোৱা চাবলৈ যোৱা নহ'ল তো এনেদৰে আজি পাৰ হৈ গ'ল দিনটো ৰুটি বনাই আছোঁ আৰু মানে ঘৰত অকল আজি দুপৰীয়া মই অকলে খালোঁ তেওঁ গ'ল লগৰ ঘৰতে খাবৰ কাৰণে আৰু এইফালে ৰুটি বনাই আছোঁ এইফালে ৰুটি আৰু এইফালে আছে গাহৰি অথনি গাহৰিখিনি গৰম কৰি দিছোঁ মাটিদালিত ইমান ধুনীয়াকৈ মাটিদালি আছে ইয়াত এইফালে মাটিদালি আৰু কাঠালো হেল্ল' ভিউৱান এতিয়া আমি শুবলৈ ল'লোঁ কাৰণ বহুত দিনটো আজি তেনেকৈ মানে ব্যস্ততাৰ মাজেৰে গ'ল বহুত ভাগৰিও আছোঁ আৰু শুলোঁ বা শুয়ো মানে কিয় টোপনিটো পূৰা হোৱা নাই সেইকাৰণে শুওঁ আৰু এইফালে মুখত লগাই লৈছোঁ এল'ভেৰা পৰা জিলিকি আছে তো কালিৰ পৰা আজিলৈকে ভিডিঅ'টো যিমান যি পাৰিলোঁ দেখাবলৈ চেষ্টা কৰিলোঁ আজিতো তেনেকৈ বিশেষকৈ দেখাবলৈ নহ'লেই কাৰণ মই ক'লোৱে কথাটো তো কালিয়ে যিমানখিনি পাৰিলোঁ আপোনালোকক দেখালোঁ আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব সেইখন কেনেকুৱা পালে আৰু নতুন যদি ভিউৱাৰ্ছ এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মই দিয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব আৰু কিছুমানে কয় তোমাৰ ভিডিঅ'বিলাক নাপাওঁ বুলি ছাবস্ক্ৰাইব কৰি কিনি যদি অল বাটনটো দবাই দিয়ে তেতিয়াহ'লে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব তেনেহ'লে আকৌ লগ পাই আছোঁ এটা ধুনীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক আজিলৈ বাই বাই গুড নাইট